নমস্কাৰ। মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ আঁচনিৰ যিসকলে এডমিট নেপালে সুখবৰ ইণ্টাৰভিউ দিব পাৰিব, আনহাতে চিভিল স্ক'ৰ নট আপডেটেড বা বেয়া নেকি, তেনেহ'লে শুনক। পি এম চিলাই মেচিনৰ ফৰ্ম জমা দিলেনে আপোনালোকে? বিনামূলীয়া চলাৰৰ বাবে লাখে লাখে টকা সোমাব বেংক একাউণ্টত, এপ্লাই লাষ্ট ডেট কিমান? ফ্ৰেণ্ডছসকল, ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে এটাই ৰিকুৱেষ্ট কৰিম, আপোনালোকে এনেদৰে প্ৰতিটো খা খবৰ আমাৰ চেনেলৰ দ্বাৰা পাই থাকিবলৈ চেনেলটি ছাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'ব। আমি অসমৰ 110,000 ল'ৰা ছোৱালীৰ ভিতৰত 100,000 ল'ৰা ছোৱালীক মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰশীল আত্মনিৰ্ভৰ অসমত এইবাৰ আমি জড়িত কৰিব খুজিছোঁ। অহা বছৰ আমি আৰু 100,000 ল'ৰা ছোৱালীক এই আঁচনিৰ লগত জড়িত কৰিব খুজিছোঁ। তো ফ্ৰেণ্ডছসকল, 110,000 ল'ৰা ছোৱালীৰ ভিতৰত এইবাৰ অৰ্থাৎ 2024 চনত 100,000 ল'ৰা ছোৱালীক মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ আঁচনিৰ লগত জড়িত কৰিব, আনহাতে 2025 চনত আৰু 100,000 ল'ৰা ছোৱালীক এই মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ আঁচনিৰ লগত জড়িত কৰিব বুলি ইতিমধ্যে মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা দিছে। তো এইবাৰ যিসকলে এডমিট কাৰ্ড নেপালে বিভিন্ন কাৰণবশতঃ, তেওঁলোকে পুনৰ আবেদন কৰি 2025 পুনৰ ইণ্টাৰভিউ দিব পাৰিব ভাগ্যত থাকিলে। আনহাতে যিসকল ল'ৰা ছোৱালীয়ে ইণ্টাৰভিউ দিলে, আপোনালোকৰ চিভিল স্ক'ৰ নট আপডেটেড বা এডমিট নহাৰ কাৰণ চিভিল স্ক'ৰ নট আপডেটেড বা বেয়া, এনেকুৱা কিবা সমস্যাৰ কথা আপোনালোকে ভাবি আছে নেকি, আপোনালোকে মন দি শুনিব। আপোনালোকৰ যদি চিভিল স্ক'ৰ নট আপডেটেড হয় আৰু আপোনালোকৰ এডমিট আহিছে, আপুনি ইণ্টাৰভিউ দিছে, তেনেক্ষেত্ৰত আপুনি 2,00,000 বা 5,00,000 যিটো টকা হয় সেইটো লাভ কৰিব। কিন্তু আপোনাৰ যদি চিভিল স্ক'ৰ বেয়া, তেতিয়াহ'লে আপুনি লাভ নকৰে, যিহেতু 2,00,000 পালে 1,00,000 উভতাই দিব লাগিব, 5,00,000 পালে 2,50,000 উভতাই দিব লাগিব। তেনেক্ষেত্ৰত চিভিল স্ক'ৰ যিসকলৰ বেয়া, তেওঁলোকে এই আঁচনিৰ টকা লাভ নকৰে, আৰু চিভিল স্ক'ৰ যাৰ এতিয়ালৈ আপডেটেড হোৱা নাই তেওঁলোকেও কিন্তু টকাটো লাভ কৰিব। এই কথা মই কোৱা নাই, মুখ্যমন্ত্ৰী মহোদয়ে কৈছে ইতিমধ্যে। আপোনালোকৰ মুখ্যমন্ত্ৰীৰ মুখেৰে যদি আপোনালোকে এইখিনি কথা শুনিব বিচাৰে, এছামিজ জব নিউজ ৱেব পেজৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, ইয়াতে আত্মনিৰ্ভৰ আছাম স্কিম 2024 নিউজ, এইটো আপোনালোকে পঢ়িলে গম পাব। আনহাতে আপোনালোকে পি এম চিলাই মেচিনৰ ফৰ্ম জমা দিলেনে নাই কমেণ্ট কৰিব। ইতিমধ্যে পি এম চিলাই মেচিনৰ ফৰ্ম কেনেকৈ ফিল আপ কৰিব, ফৰ্ম ক'ত জমা দিব, তেনেকুৱা আমি দুটা ভিডিঅ' আগবঢ়াইছিলোঁ আপোনালোকক। আৰু মোক হোৱাটছআপ যোগে জনোৱা মতে বহুকেইখন জিলাৰ পি এম চিলাই মেচিনৰ ফৰ্ম যি হয় সেয়া ইতিমধ্যে জমা দিয়া হৈছে। মোৰ ভিডিঅ' চাইও বহু প্ৰাৰ্থীয়ে জমা দিছে। গতিকে আপোনালোকে যদি পি এম চিলাই মেচিন আঁচনি সম্পৰ্কে একো নাজানে, তেতিয়াহ'লে ডেছক্ৰিপশ্যনত লিংকছ দিয়া আছে, লিংকছৰ পৰা আমাৰ এই 3 মিনিট 16 ছেকেণ্ডৰ ভিডিঅ'টো চাই ল'ব, সকলোখিনি তথ্য পাব। এইখিনিতে আৰু এটা খবৰ আছে, বিনামূলীয়া চলাৰৰ বাবে লাখে লাখে টকা সোমাব বেংক একাউণ্টত, এপ্লাই যিহেতু অনলাইন যোগে হৈ আছে, লাষ্ট ডেট কিমান? তো ফ্ৰেণ্ডছসকল, চলাৰৰ বাবে আবেদন কৰাসকলৰ ইতিমধ্যে যিটো ছাবচিডি এমাউণ্ট সেইটো যে আগতে সোমাব, ই টোকেন ডাউনলোড কৰিলে গম পোৱা গৈছে। তো আপোনালোকে যিসকলে আবেদন কৰা নাই বিনামূলীয়া চলাৰৰ বাবে, আপোনালোকৰ বেংক একাউণ্টত যিহেতু টকাখিনি আগতে সোমাব, প্ৰথমে সোমাব, গতিকে আপোনালোকে আবেদন কৰি ল'ব। 31 মাৰ্চ লাষ্ট ডেট হয় আৰু আপোনালোকৰ হাতত বেছি দিন নাই। অহা কাইলৈ মই এটা মোবাইলৰ পৰাই এপ্লাই কৰি চলাৰৰ ভিডিঅ' আগবঢ়াই দিম। আপোনালোকে আমাৰ চেনেলটি যদি ছাবস্ক্রাইব কৰা নাই, ছাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'ব, তেতিয়া অহাকাইলৈ দিয়া ভিডিঅ'টো আপোনালোকে তৎক্ষণাত পাব। ধন্যবাদ।